নমস্কাৰ পোশাক হ্যান্ডলুম ইউটিউব চ্যানেললৈ আপোনালোকক স্বাগতম জানালো। আজি আপোনালোকক দেখুৱাবলৈ লৈছো আমি কটন কেঁচা পাটৰ মেখেলা চাদৰ, হ্যান্ডলুমৰ হয়, হাতে বোৱা। লব পাৰিব মাত্ৰ 2850 ৰুপিজত, 2850 টকাত লব পাৰিব। এখন চাদৰ হয় চাব পাৰে, পিংক কালাৰৰ ওপৰত আছে, আপোনাৰ বেবি পিংক আৰু ৰাণী পিংক কালাৰ সূতাৰে কাম কৰা হৈছে। এইখিনি থাকিব চাদৰৰ চাইড পাৰি, চাব পাৰে। গোটেই চাদৰখনতে আপোনাৰ ঘনকৈ বুটাখিনি দিয়া হৈছে, আঁচলত অকণমান হেভিকৈ কাম আছে। আৰু ইয়াৰ লগত থাকিব আপোনাৰ মেখেলাখন, এইখন আহিব মেখেলা। মেখেলাটো ঠিক তেনেদৰে ওপৰলৈকে কাম কৰা হৈছে, বেছ আহল বহল হয়, পিন্ধিবলৈ সুবিধা পাব আৰু মেটেৰিয়েলটো বহুতেই ভাল, পিন্ধিবলৈ আৰাম হয়। আৰু এইখন এইটো থাকিব ব্লাউজৰ পিচ, ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি আহিব। এই কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে 2850 ৰুপিজত, 2850 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে। এযোৰ আপোনাৰ য়েল্ল' কালাৰত আছে, গ্ৰে কালাৰ সূতা আৰু হোৱাইট সূতাৰে কাম কৰা হৈছে। চাব পাৰে চাদৰখন, য়েল্ল'টো বহুতেই মৰম লগা, চাব বেছ ব্ৰাইট হয় কালাৰ কম্বিনেশ্যন। এখন চাদৰ থাকিব, গোটেই চাদৰখনতে ডাঙৰকৈ বুটাখিনি দিয়া হৈছে আৰু আঁচলটো চাব পাৰে মিহিকৈ আছে আৰু এইখিনি চাদৰৰ চাইড পাৰি। এখন চাদৰ হয়, বেছ ব্ৰাইট হয় কাপোৰযোৰ, চফ্ট মেটেৰিয়েল এইবিলাক। আৰু ইয়াৰ লগত থাকিব আপোনাৰ মেখেলাখন, এইখন আহিব মেখেলা। মেখেলাটো ঠিক তেনেদৰে ওপৰলৈকে কাম কৰা হৈছে, এইখন মেখেলা থাকিব। আৰু ইয়াৰ লগত থাকিব আপোনাৰ ব্লাউজৰ পিচটো, এইটো আহিব ব্লাউজৰ পিচ, ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি থাকিব। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 2850 ৰুপিজত, 2850 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে। এযোৰ পিচ কালাৰত আছে আৰু পিচ কালাৰ সূতাৰে, চেল্ফ কালাৰ একে কালাৰ সূতাৰে কাম কৰা হৈছে। এখন চাদৰ হয়, বহুত ধুনীয়া কাপোৰযোৰ। এখন চাদৰ থাকিব আৰু এইখিনি থাকিব চাদৰৰ চাইড পাৰি। আৰু যদি আপোনালোকৰ আমাৰ ভিডিঅ'টো চাই ভাল পাই আছে, তো লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। কাৰণ কিয়, ছাবস্ক্ৰাইব কৰিলেহে আপোনালোকে আমাৰ ভিডিঅ' নটিফিকেশ্যনবোৰ পোনপটীয়াকৈ পাব আৰু ভিডিঅ'টো আপলোড হোৱাৰ লগে লগে আপোনালোকে চাব পাৰিব। আৰু ইনষ্টাগ্ৰামত আমাৰ পোশাক হেণ্ডলুম অফিচিয়েল বুলি আছে, আপোনালোকে ফ'ল' কৰিব নাপাহৰিব। তাতো আমাৰ কালেকশ্যনবোৰ দি থকা হয়, যদি আপোনালোকে নিজৰ পচন্দৰ কাপোৰযোৰ ল'ব পাৰে, নিশ্চয় ল'ব পাৰে, পচন্দ হ'লে এইযোৰ চাব পাৰে। বেছ ধুনীয়া এই কাপোৰযোৰ, বহুতেই মৰম লগা। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 2850 ৰুপিজত, 2850 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে। এযোৰ হোৱাইটৰ ওপৰত আপোনাৰ মাল্টি কালাৰ সূতাৰে কাম কৰা হৈছে, চাদৰখন চাব পাৰে। এইখন চাদৰ হয়, পিংক কালাৰ, য়েল্ল' কালাৰ, ব্লেক কালাৰ সূতাৰে কাম কৰা হৈছে। এইখিনি থাকিব চাদৰৰ চাইড পাৰি, মিহি মিহিকৈ দিয়া হৈছে, আঁচলটো সৰুকেই দিয়া হৈছে। এখন চাদৰ, গোটেই চাদৰখনতে ঘনকৈ আপোনাৰ বুটাখিনি দিয়া হৈছে। আৰু ইয়াৰ লগত থাকিব আপোনাৰ মেখেলাখন, এইখন আহিব মেখেলা। মেখেলাখনো চাব পাৰে, বেছ ওপৰলৈকে কাম কৰা হৈছে। আৰু ইয়াৰ লগত থাকিব আপোনাৰ ব্লাউজৰ পিচটো, এইটো আহিব ব্লাউজৰ পিচ, ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি থাকিব। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 2850 ৰুপিজত, 2850 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে। এযোৰ বেবি পিংক কালাৰত আছে আৰু ৰাণী পিংক আৰু হোৱাইট সূতাৰে কাম কৰা হৈছে। এইখন চাদৰ থাকিব, চাব পাৰে। আঁচলটো অকণমান হেভিকৈ কাম কৰা হৈছে আৰু গোটেই গাতে সৰু সৰুকৈ বুটা দিয়া হৈছে। এখন চাদৰ থাকিব। আৰু গুৱাহাটীত আপোনালোকক আমাৰ এড্ৰেছটো জনাই দিওঁ। গুৱাহাটীত আমাৰ এড্ৰেছটো হৈছে পোশাক হেণ্ডলুম, গুৱাহাটী ক্লাব আমবাৰী, আপোনাৰ অপজিট উইণ্ট্ৰপ হস্পিটেল আৰু জাগৰণ, আৰু এ জি পি অফিচৰ প্ৰায় ওচৰতে আমাৰ, আৰু ফেব ইণ্ডিয়াৰ একেবাৰে কাষতে লাগি আছে। আহিব পাৰে আপোনালোকে, আমাৰ কালেকশ্যনবোৰ চাব পাৰে আৰু অতি কম প্ৰাইজতে ল'ব পাৰিব, কিয়নো আমাৰ নিজৰ মেনুফেক্সিং হয়, হ'লচেল হয়, সেইবাবে আমাৰ প্ৰাইচবিলাক একেবাৰে ৰিজনেবল হয়। এইযোৰ চাব পাৰে, বেছ ব্ৰাইট হয় কালাৰ কাপোৰযোৰ। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 2850 ৰুপিজত, 2850 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ চাব পাৰে। এইযোৰ হোৱাইটৰ ওপৰত আপোনাৰ ব্লু কালাৰ সূতাৰে কাম কৰা হৈছে। এখন চাদৰ থাকিব, গোটেই চাদৰখনতে আপোনাৰ ঘনকৈ বুটাখিনি দিয়া হৈছে। এখন চাদৰ আৰু আঁচলটো অকণমান সৰুকৈ দিয়া হৈছে, বহুত ধুনীয়া কালাৰটো। কালাৰ মানে কি, হোৱাইটৰ ওপৰত যিকোনো কালাৰে আপোনাৰ ব্ৰাইট হৈ উঠে। আৰু ইয়াৰ লগত থাকিব আপোনাৰ চাদৰৰ চাইড পাৰিখিনি, এইখিনি চাদৰৰ চাইড পাৰি থাকিব। আৰু এইখন থাকিব আপোনাৰ মেখেলাখন, মেখেলাখনো চাব পাৰে, ঠিক তেনেদৰেই কাম কৰা হৈছে ওপৰলৈকে। আৰু এখন মেখেলা থাকিব আৰু ইয়াৰ লগত থাকিব আপোনাৰ ব্লাউজৰ পিচটো, এইটো আহিব আপোনাৰ ব্লাউজৰ পিচ,
ব্লাউজৰ পিছৰ হাতৰ বাবে এটা পাৰি থাকিব এই কাপোৰজোৰ লব পাৰিব আপোনালোকে 2850 ৰুপিজত 2850 টকাত এই কাপোৰজোৰ লব পাৰিব এজোৰ এজোৰ চাব পাৰে এজোৰ আপোনাৰ কালৰটো অকমান আনকমন হয় ব্লু কালৰ হুতা আৰু হোৱাইট হুতাৰে কাম কৰা হৈছে কাপোৰজোৰ ডিজাইনটো একেবাৰে নতুন আনকমন হয় চাব পাৰে আঁচলটো হৰুকে দিয়া হৈছে এখন চাদৰ হয় গোটেই চাদৰখনতে ঘনকৈ বুটা আছে কালাৰটো বহুতেই ধুনীয়া পিংক কালাৰ আছে আৰু ইয়াৰ লগত থাকিব আপোনাৰ মেখেলাখন এইখন আহিব মেখেলা মেখেলাটো ঠিক তেনেদৰে ওপৰলৈকে কাম কৰা হৈছে আৰু ইয়াৰ লগত থাকিব আপোনাৰ চাদৰৰ চাইড পাৰিখিনি আৰু ব্লাউজৰ পিচটো এইখিনি থাকিব চাদৰৰ চাইড পাৰি ব্লাউজৰ পিচটো থাকিব ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি থাকিব এই কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে 2850 ৰুপিজত 2850 টকাত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ চাব পাৰে এইযোৰ লেভেণ্ডাৰ কালাৰত আছে আৰু লেভেণ্ডাৰ কালাৰ সূতাৰে কাম কৰা হৈছে ডাৰ্ক লাইট দুইটা কালাৰ সূতাৰে কাম কৰা হৈছে আঁচলটোত মগৰ ডিজাইন দিয়া হৈছে আৰু এইখিনি থাকিব চাদৰৰ চাইড পাৰি গোটেই চাদৰখনতে বুটা আছে অকণমান ডাঙৰ ডাঙৰকৈ দুইটা কালাৰৰ কম্বিনেশ্যনতে আছে দুইটা চেল্ফ কালাৰে হয় আপোনাৰ লেভেণ্ডাৰতে লাইট লেভেণ্ডাৰ ডাৰ্ক লেভেণ্ডাৰ দুইটাৰে কাম কৰা হৈছে এইখন থাকিব মেখেলাখন মেখেলাখনতো ঠিক তেনেদৰে ওপৰলৈকে কাম কৰা হৈছে আৰু ইয়াৰ লগত থাকিব ব্লাউজৰ পিচটো এইটো আহিব ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি থাকিব এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 2850 ৰুপিজত 2850 টকাত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এযোৰ চাব পাৰে এইযোৰ আপোনাৰ হোৱাইটত ৰেড কালাৰ সূতাৰে কাম কৰা হৈছে চাব এখন চাদৰ থাকিব গোটেই চাদৰখনতে বুটা দিয়া হৈছে আৰু যদি আপোনালোকৰ আমাৰ কাপোৰবোৰ পচন্দ হৈছে তেতিয়াহ'লে আপোনালোকে স্ক্ৰীণত দিয়া আমাৰ নাম্বাৰকেইটাত কাপোৰযোৰৰ এটা স্ক্ৰীণশ্বট লৈ ফটো লৈ পঠাব পাৰে হোৱাটছএপ কৰিব পাৰে আৰু বুক কৰিব পাৰে কিন্তু উইদাউট পেমেণ্টত আমাৰ বুকিংটো কনফাৰ্ম নহয় আপোনালোকে পে'মেণ্ট কৰাৰ পাছতহে বুকিংটো কনফাৰ্ম হ'ব আৰু গুৱাহাটীৰ ভিতৰত আপোনালোকে কেছ অন ডেলিভাৰী ল'ব পাৰিব গুৱাহাটীৰ ভিতৰত আমাৰ অসমৰ ভিতৰত আমাৰ শ্বিপিংটো ফ্ৰী থাকিব আৰু অসমৰ বাহিৰত শ্বিপিং এক্সট্ৰা আহিব আৰু আমাৰ স্ক্ৰীণত দিয়া নাম্বাৰকেইটা এবাৰ আপোনালোকক জনাই দিওঁ এটা নাম্বাৰ হৈছে 9101063874 আৰু এটা নাম্বাৰ হৈছে 8403969782 এই নাম্বাৰকেইটাতে আপোনালোকে কাপোৰযোৰৰ এটা স্ক্ৰীণশ্বট লৈ পঠাব পাৰে আৰু বুক কৰিব পাৰিব এইযোৰো চাব পাৰে বেছ ধুনীয়া বৰ মৰম লগা হয় কাপোৰযোৰ এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 2850 ৰুপিজত 2850 টকাত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ চাব পাৰে এইযোৰ আপোনাৰ কালাৰটো অলপ আনকমন হয় পিংক কালাৰ সূতাৰে কাম কৰা হৈছে এখন চাদৰ হয় চি গ্ৰীণ টাইপৰে হয় অলপ ডাৰ্ক হয় কালাৰটো এখন চাদৰ হয় আঁচলটো চাব পাৰে আৰু এইখিনি থাকিব চাদৰৰ চাইড পাৰি আঁচলটো অকণমান হেভিকৈ লতা ডিজাইনেৰে কাম কৰা হৈছে আৰু গোটেই গাতে সৰু সৰুকৈ বুটা দিয়া হৈছে আৰু ইয়াৰ লগত থাকিব আপোনাৰ মেখেলাখন এইখন আহিব মেখেলা মেখেলাটো ঠিক তেনেদৰে ওপৰলৈকে কাম কৰা হৈছে এইখন মেখেলা থাকিব আৰু ইয়াৰ লগতে থাকিব আপোনাৰ ব্লাউজৰ পিচটো এইটো আহিব ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি থাকিব এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 2850 ৰুপিজত 2850 টকাত এই কাপোৰযোৰ ল'ব পাৰিব এযোৰ এযোৰ চাব পাৰে এযোৰো বেবী পিংকত আছে আপোনাৰ ইমান ধুনীয়া কালাৰ কম্বিনেশ্যন হোৱাইট সূতাৰে কাম কৰা হৈছে আৰু ডাৰ্ক পিংক কালাৰ সূতাৰে আপোনাৰ সৰু সৰুকৈ মিনা কৰা হৈছে আৰু এইটো থাকিব আঁচলটো আৰু চাদৰৰ চাইড পাৰিখিনি দেখিছে এইটো এখন চাদৰ হয় গোটেই চাদৰখনতে বুটা আছে আৰু আঁচলত অলপ হেভিকৈ কাম কৰা হৈছে বহুত মৰম লগা কালাৰটো আৰু ইয়াৰ লগত থাকিব আপোনাৰ মেখেলাখন এইখন আহিব মেখেলা মেখেলাটো ঠিক তেনেদৰে ওপৰলৈকে কাম আছে আৰু ইয়াৰ লগতে থাকিব আপোনাৰ ব্লাউজৰ পিচটো এইটো আহিব ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি থাকিব এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 2850 ৰুপিজত 2850 টকাত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এযোৰ চাব পাৰে এযোৰ হোৱাইটৰ ওপৰত আছে আপোনাৰ ডাৰ্ক পিংক আৰু লাইট পিংক বেবী পিংক আৰু ৰাণী পিংক কালাৰ সূতাৰে লেভেণ্ডাৰ কালাৰ হয় একচুৱেলি এইটো একেবাৰে পিংক নহয় সূতাটো ডাৰ্ক এটা লাইট এটা দুটা কালাৰে কৰা হৈছে ডিজাইনটো চাব পাৰে বহুতেই ধুনীয়া ইমান ধুনীয়া কালাৰ কম্বিনেশ্যন লগত থাকিব মেখেলাখন আৰু ভিডিঅ'টোৰ মাজতে এটা কথা জনাই দিওঁ আপোনালোকক আমাৰ সোমবাৰৰ পৰা দেওবাৰলৈকে গোটেই সপ্তাহে দোকান খোলা থাকে ৰাতিপুৱা 10টাৰ পৰা গধূলি 8:30টালৈকে আমাৰ দোকান খোলা পাব আহিব পাৰে আপোনালোকৰ মৰম লগা কালেকশ্যনবোৰ চাব পাৰে
আৰু যদি ভাল লাগে আপোনালোকে নিশ্চয় ল'ব পাৰে। বহুতেই ধুনীয়া, আমাৰ সব হেণ্ডলুমৰে পাব আপোনালোকে, বহুতেই ধুনীয়া ধুনীয়া কালেকশ্যন, আমাৰ নিজৰ মেনুফেক্সিং হয়। এই কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে 2850 rupees, 2850 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, এযোৰ নেভি ব্লু কালাৰত আছে, আপোনাৰ হোৱাইট সূতাৰে কাম কৰা হৈছে, বহুতেই ব্ৰাইট হৈ উঠিছে, নেভি ব্লু কালাৰত চাব পাৰে। গছ সৰু সৰু ফুলদানি টাইপৰ আপোনাৰ ফুল দিয়া হৈছে, বহুত ধুনীয়া। চাওক গোটেই গাতে আপোনাৰ বুটাখিনি আছে ঘনকে, আৰু ইয়াৰ লগত থাকিব আপোনাৰ মেখেলাখন, এইখন আহিব মেখেলা, মেখেলাটো ঠিক তেনেদৰে ওপৰলৈকে কাম কৰা হৈছে। আৰু যদি কোনোবা ব্যৱসায়ীয়ে নিজৰ ব্যৱসায়ৰ বাবে ল'ব বিচাৰে, তেতিয়াহ'লে আমাৰ স্ক্ৰীণত দিয়া নাম্বাৰকেইটাত আমাৰ লগত যোগাযোগ কৰিব পাৰে আৰু নিজৰ ব্যৱসায়ৰ বাবে হোলচেলত আমাৰ পৰা ল'ব পাৰে। এখন মেখেলা থাকিব, মেখেলাখন চাব পাৰে, ওপৰলৈকে কাম আছে আৰু আমাৰ কাপোৰবোৰ বেছ আহল বহল হয়, আপোনাৰ পিন্ধিবলৈ সুবিধা পাব। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 2850 rupees, 2850 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, এযোৰ হোৱাইটৰ ওপৰত আপোনাৰ য়েল্ল' কালাৰ সূতা আৰু পিংক কালাৰ সূতাৰে কাম কৰা হৈছে, কালাৰ কম্বিনেশ্যনটো আৰু ব্ৰাইটনেছটো বহুতেই ধুনীয়া, চাব পাৰে চাদৰখন। এখন চাদৰ আহিব আৰু এইখিনি থাকিব চাদৰৰ চাইড পাৰি, এখন এখন চাদৰ হয়, চাব পাৰে গোটেই চাদৰখনতে কাম কৰা হৈছে। আৰু যদি আপোনালোকে কাপোৰযোৰ ৰেডি কৰাব বিচাৰে, যেনেকৈ চাদৰৰ চাইড পাৰি, দহি, মেখেলা, এই সকলোখিনি কাম আমাৰ ইয়াতে কৰা হয়। আপোনালোকে অনলাইন মেজাৰমেণ্ট দি বা দোকানত আহি মেজাৰমেণ্ট দি হ'লেও আমাক আমাৰ বিভিন্ন ধৰণৰ ব্লাউজ, লেহেঙ্গা, কুৰ্তিও চিলোৱা হয়। আপোনালোকে অৰ্ডাৰ দিব পাৰে আৰু বা চিলোৱাব পাৰে। আৰু য'ত এইটো নহয় যে অকল আমাৰ দোকানৰ পৰা কিনা হ'লেহে আমি চিলাওঁ, আপোনালোকে বাহিৰৰ পৰাও যদি কিনে বা ক্ৰয় কৰে আমাক অৰ্ডাৰ দিব পাৰে বা চিলোৱাব পাৰে। এইযোৰ চাব পাৰে, ইমান মৰম লগা কাপোৰযোৰ, এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 2850 rupees, 2850 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, এযোৰ বেবী পিংক আৰু ৰাণী পিংক কালাৰে সূতাৰে কাম কৰা হৈছে, পিংক কালাৰৰ ওপৰতে চিল্ক কালাৰে কাম কৰা হৈছে, চাব পাৰে। এখন চাদৰ থাকিব, গোটেই চাদৰখনতে আপোনাৰ ডাঙৰকৈ বুটাখিনি আছে, আঁচলটো অলপ হেভিকৈ আছে, এইখিনি থাকিব চাদৰৰ চাইড পাৰি। কালাৰ কম্বিনেশ্যনকেইটা বহুতেই ধুনীয়া, আৰু ইয়াৰ লগত থাকিব আপোনাৰ মেখেলাখন, এখন মেখেলা থাকিব, মেখেলাটো ঠিক তেনেদৰে ওপৰলৈকে কাম কৰা হৈছে, এখন মেখেলা আহিব আৰু ইয়াৰ লগত থাকিব আপোনাৰ ব্লাউজৰ পিচটো, ব্লাউজৰ পিচৰ হাতৰ বাবে পাৰি থাকিব, এখন মেখেলা আহিব, চাব পাৰে। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 2850 rupees, 2850 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এখন চাদৰ হৈ চাব পাৰে, গোটেই চাদৰখনতে আপোনাৰ কেইবাটাও কালাৰৰ, মাল্টি কালাৰৰ আপোনাৰ কাম কৰা হৈছে, এইটো আঁচলটো থাকিব, এখন চাদৰ হ'ব, হোৱাইটৰ ওপৰত আছে, পিংক, বেবী পিংক আৰু আপোনাৰ ৰাণী পিংক আৰু ব্লু কালাৰ সূতাৰে কাম কৰা হৈছে, আৰু লগত থাকিব আপোনাৰ মেখেলাখন, এখন মেখেলা আহিব, মেখেলাখনতো ঠিক তেনেদৰে ওপৰলৈকে কাম কৰা হৈছে, বেছ আহল বহল হয়, পিন্ধিবলৈ সুবিধা পাব। এইখিনি থাকিব চাদৰৰ চাইড পাৰি আৰু এইটো থাকিব ব্লাউজৰ পিচ, ব্লাউজৰ পিচৰ হাতত এটা পাৰি থাকিব। এই কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে 2850 rupees, 2850 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এযোৰ চাব পাৰে, এযোৰ বেঙুনীয়া কালাৰ, লেভেণ্ডাৰ কালাৰত আছে, আপোনাৰ হোৱাইট সূতা আৰু লেভেণ্ডাৰ কালাৰ সূতাৰেই কাম কৰা হৈছে, এখন চাদৰ থাকিব, বহুত ধুনীয়া কাপোৰযোৰ, কাপোৰৰ কালাৰ কম্বিনেশ্যনটো ধুনীয়া, এইখিনি থাকিব চাদৰৰ চাইড পাৰি, এখন চাদৰ থাকিব আৰু এই ডিজাইনটো খুবেই ভাল লাগে, আৰু ইয়াৰ লগত থাকিব আপোনাৰ মেখেলাখন, এখন আহিব মেখেলা, মেখেলাটো ঠিক তেনেদৰে ওপৰলৈকে কাম কৰা হৈছে, এখন মেখেলা আহিব আৰু ইয়াৰ লগত থাকিব আপোনাৰ ব্লাউজৰ পিচটো, এইটো ব্লাউজৰ পিচ আহিব, ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি থাকিব। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 2850 rupees, 2850 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, এযোৰ লাইট য়েল্ল' কালাৰত আছে, ক্ৰীম কালাৰত হয় কাপোৰযোৰ আৰু য়েল্ল' কালাৰ সূতা আৰু হোৱাইট সূতাৰে কাম কৰা হৈছে, চাব পাৰে, বেছ ব্ৰাইট হয় কাপোৰযোৰ, বহুতেই ধুনীয়া লাইট কালাৰৰ ওপৰত, এখন চাদৰ থাকিব। এইবিলাক আমাৰ নিজৰ মেনুফেক্সিং হয়, আপোনালোকে কিবা অৰ্ডাৰ দিবলগীয়া থাকিলে দিবও পাৰে, আমি বনাই দিম সেইমতে। আৰু এখন মেখেলা থাকিব, মেখেলাখনতো ঠিক তেনেদৰেই কাম কৰা হৈছে, ওপৰলৈকে এখন মেখেলা আছে আৰু ইয়াৰ লগত থাকিব আপোনাৰ চাদৰৰ চাইড পাৰিখিনি,
আর যদি আপনাদের আমার ভিডিওটো চাই ভাল পাই আছে তো লাইক শেয়ার কমেন্ট আর সাবস্ক্রাইব করবলে না পাহৰিব কারণ সাবস্ক্রাইব করলে আপনাদের আমার ভিডিওর নোটিফিকেশন পুনপটিয়াকে পাব আর ভিডিওটো আপলোড হওয়ার লগে লগে চাব পাৰিব আর আমার ইনস্টাগ্রামত আপনার পোশাক হ্যান্ডলুম অফিসিয়াল বলে আছে আপনাদের ফলো করব না পাহৰিব তাতো আমার ধুনিয়া ধুনিয়া কালেকশন আপনাদের চাব পাৰিব আর যদি পছন্দ হয় নিজের ভাবে লব পাৰিব এই কাপড়জোর চাব পারে বেশ ব্রাইট হয় ইয়েলো আর হোয়াইটর কম্বিনেশনত আছে এই কাপড়জোরও আপনাদের 2850 রুপিজত লব পাৰিব 2850 টাকাত এই কাপড়জোর লব পাৰিব এজোর এজোর চাব পারে এজোর আপনার একদম গ্রিন তো বহুতই ধুনিয়া মেহেন্দি গ্রিন টাইপর হয় আর ইয়াত গ্রিন সুতা আর হোয়াইট সুতার কাম করা হয়েছে চাব পারে এই আঁচলটা থাকিব এখানে থাকিব চাদর সাইড পারি চাদরখন চাব পারে গোটে চাদরখনতে বুটা দিয়া হয়েছে আর ইয়ার লগত থাকিব আপনার মেখেলাখন এখন আহিব মেখেলা মেখেলাটো ঠিক তেনেদরে কাম করা হয়েছে উপরলকে এখন মেখেলা আহিব আর ইয়ার লগত থাকিব আপনার চাদর ব্লাউজর পিসটো এটো আহিব ব্লাউজর পিসর হাতর ভাবে একটা পাড়ি থাকিব চাব পারে কাপড়জোর কালারটো বহুত ধুনিয়া এই কাপড়জোরও আপনাদের লব পাৰিব 2850 রুপিজত 2850 টাকাত এই কাপড়জোর লব পাৰিব এজোর এজোর চাব পারে এজোর হোয়াইটর উপর আছে আপনার ইয়েলো কালার সুতা আর রয়্যাল ব্লু কালার সুতারে কাম করা হয়েছে এখন চাদর থাকিব চাদরখনের বুটাখিনি চাব পারে আঁচলটো হেভি থাকিব অল্প আর এখানে থাকিব চাদর সাইড পারি আর আপনার আমার গুয়াহাটির এড্রেসটা জানাই দিছো আমার গুয়াহাটির এড্রেসটা হয়েছে পোশাক গুয়াহাটি ক্লাব আমবাড়ি বুড়া মসজিদ কমপ্লেক্স আপনার অপোজিট উইন্ট্রব হসপিটাল আর জাগরণ এজিপি অফিসর প্রায় উচরতে আপনার ফেভ ইন্ডিয়ার একবারে কাকতে আমার দোকানখন আছে আহিব পারে আপনাদের আমার ধুনিয়া ধুনিয়া কালেকশনবর চাব পারে অতি কম প্রাইজতে লব পাৰিব কেনো আমার নিজের ম্যানুফ্যাকচারিং হয় হোলসেল হয় সেইভাবে আমার প্রাইসবিল একবারে রিজনেবল হয় এই কাপড়জোরও চাব পারে কালারটো রয়্যাল ব্লু আর ইয়েলো কালার সুতারে কাম করা হয়েছে হোয়াইটর উপর এই কাপড়জোরও আপনাদের 2850 রুপিজত লব পাৰিব 2850 টাকাত লব পাৰিব এজোর এজোর চাব পারে এজোর ডার্ক বেঙুনিয়া কালারের হয় বহুত ধুনিয়া কাপড়জোর আর লাইট আপনার ল্যাভেন্ডার কালার ডার্ক বেঙুনিয়া দুইটা কালারের কম্বিনেশনতে আপনার বুটাখিনি দিয়া হয়েছে আর এইটো থাকিব চাদর এখানে সাইড পারি আঁচলটো চাব পারে বহুত ধুনিয়া কাপড়জোর চাব পারে বড় মরম লগা আর ইয়ার লগত থাকিব আপনার মেখেলাখন এখন আহিব মেখেলা মেখেলাটো ঠিক তেনেদরে উপরলেকে কাম করা হয়েছে এখন থাকিব মেখেলা আর ইয়ার লগত থাকিব আপনার ব্লাউজর পিসটো এটো আহিব ব্লাউজর পিস ব্লাউজর পিসর হাতর বাবে একটা সেলফ কালারত মানে কাপড়ের কালারের সুতারে কাম করা হয়েছে একটা পাড়ি থাকিব এই কাপড়জোরও লব পাৰিব আপনাদের 2850 রুপিজত 2850 টাকাত এই কাপড়জোর লব পাৰিব এজোর এজোর চাব পারে এজোর হোয়াইটর উপরতে আছে আপনার মেরুন কালার সুতা আর ইয়েলো কালার সুতারে কাম করা হয়েছে এখন চাদর থাকিব গোটেই চাদরখনতে বুটাখিনি আছে আর এখিনি থাকিব চাদর সাইড পাৰি চাব পারে কালার কম্বিনেশন বিলাক বহুতই ধুনিয়া আর ইয়ার লগত থাকিব আর এই মেটেরিয়ালটো পিঁধিবলেও বহুত আরাম হয় বহুত ভাল এই মেটেরিয়ালটো সকলে বহুতই ভাল পায় মেটেরিয়ালটো আর এইটো থাকিব মেখেলা এখন আর মেখেলার লগত আপনার ব্লাউজর পিসটো থাকিব এইটো ব্লাউজর পিস আহিব ব্লাউজর পিসর হাতর বাবে এটা পাড়ি থাকিব এই কাপড়জোরও লব পাৰিব আপনাদের 2850 রুপিজত 2850 টাকাত এই কাপড়জোর লব পাৰিব এজোর এজোর চাব পারে এজোর বেবি পিঙ্ক কালারত আছে বেবি পিঙ্ক কালারত আপনার হোয়াইট সুতা আর পিঙ্ক কালার সুতারে কাম করা হয়েছে আর যদি আপনার আমার কাপড়ব পছন্দ হয়েছে হলে আপনাদের কাপড়জোর একটা স্ক্রিনশট লয় আমার স্ক্রিনত থাকা নাম্বারকিটাত আপনাদের হোয়াটসঅ্যাপ করব পারে সেন্ড করব পারে আর বুক করব পারিব কিন্তু উইদাউট পেমেন্টত আমার বুকিংটো কনফার্ম নহয় পেমেন্ট করার পাছতে বুকিংটো কনফার্ম হয় গুয়াহাটির ভিতর আপনাদের ক্যাশ অন ডেলিভারি লব পাৰিব অসমৰ ভিতৰত শিপিংটো ফ্রি পাব অসমৰ বাহিৰত আপোনাৰ শিপিং এক্সট্ৰা আহিব আৰু আমাৰ স্ক্ৰীনত থকা নাম্বাৰকিটা এবাৰ আপোনালোকক জনাই দিওঁ এটা নাম্বাৰ হৈছে 9101063874 আৰু এটা নাম্বাৰ হৈছে 8403969782 এই নাম্বাৰকিটাতে আপোনালোকে কাপোৰজোৰৰ এটা স্ক্ৰীনশ্বট লৈ পঠাব পাৰে আৰু বুক কৰিব পাৰে এই কাপড়জোরও লব পাৰিব আপোনালোকে 2850 রুপিজত
2850 টকাত এই কাপোৰযোৰ লব পাৰিব এজোৰ এজোৰ চাব পাৰে এজোৰ লাইট ল্যাভেন্ডাৰ কালৰৰ ওপৰত আছে হোৱাইট হুটাৰে কাম কৰা হৈছে বেছ ব্রাইট হয় কাপোৰযোৰ এখন চাদৰ থাকিব চাব পাৰে চাদৰখন আৰু ইখিনি থাকিব আপোনাৰ চাদৰৰ সাইড পাৰি আঁচল দকমান হেভিকে দিয়া হৈছে আৰু গাৰ বুটাখিনি অলপ মানে হেৰেঙাকে দিয়া হৈছে ইমান হেভিকে নাই কিন্তু বহুত ধুনিয়া কাপোৰযোৰ আৰু ইয়াৰ লগত থাকিব আপোনাৰ মেখেলাখন প্ৰতিযোৰ কাপোৰে ৰং আপোনাৰ কালাৰ কম্বিনেশ্যন প্লাছ আপোনাৰ ডিজাইন প্ৰতিযোৰ কাপোৰৰে মৰম লগা আৰু এটো থাকিব ব্লাউজৰ পিছৰ হাতৰ বাবে এটা পাৰি থাকিব এই কাপোৰযোৰ লব পাৰিব আপোনালোকে 2850 ৰুপিজত 2850 টকাত এই কাপোৰযোৰ লব পাৰিব এজোৰ এজোৰ চাব পাৰে এজোৰ হোৱাইটৰ ওপৰত আছে আপোনাৰ কফি কালাৰ সূতা আৰু আপোনাৰ পিংক কালাৰ সূতাৰে কাম কৰা হৈছে মগৰ ডিজাইনেৰে কাম কৰা হৈছে চাব পাৰে এখন চাদৰ থাকিব এইখিনি থাকিব চাদৰৰ চাইড পাৰি গোটেই চাদৰখনতে বুটা আৰু মিনাৰে কাম কৰা হৈছে বহুত ধুনীয়া লাগিছে কাপোৰযোৰ হোৱাইটৰ ওপৰত যিকোনো কালাৰৰ কম্বিনেশ্যন এনেও ভাল লাগে কিন্তু কালাৰটো যদি ভালকে মেচিং কৰিব জনা যায় আৰু ভাল লাগে এখন মেখেলা থাকিব মেখেলাটো ঠিক তেনেদৰে কাম আছে আৰু ইয়াৰ লগত থাকিব আপোনাৰ ব্লাউজৰ পিচটো এইটো ব্লাউজৰ পিচ থাকিব ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি থাকিব এই কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে 2850 ৰুপিজত 2850 টকাত এই কাপোৰযোৰ ল'ব পাৰিব এজোৰ এজোৰ চাব পাৰে এই কালাৰটো অলপ আনকমন হয় হোৱাইট সূতা আৰু য়েল্ল' কালাৰ সূতাৰে মিনা কৰা হৈছে এখন চাদৰ থাকিব চাব পাৰে চিগিনো নহয় কালাৰটো বহুত ধুনীয়া এখন চাদৰ থাকিব এইখিনি থাকিব চাদৰৰ চাইড পাৰি আৰু ভিডিঅ'টোৰ মাজতে আপোনালোকক এটা কথা জনাই দিওঁ আমাৰ সোমবাৰৰ পৰা দেওবাৰলৈকে গোটেই সপ্তাহে দোকান খোলা থাকে ৰাতিপুৱা 10টাৰ পৰা গধূলি 8:30টালৈকে আমাৰ দোকান খোলা থাকে আপোনালোকে আহিবও পাৰে কালেকশ্যনবোৰ চাব পাৰে যদি পচন্দ হয় নিজৰ তেতিয়া নিজৰ বাবে ল'বও পাৰে এইখন থাকিব মেখেলা মেখেলাৰ লগত আপোনাৰ ব্লাউজৰ পিচটো থাকিব ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি থাকিব এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 2850 ৰুপিজত 2850 টকাত এই কাপোৰযোৰ ল'ব পাৰিব এজোৰ এজোৰ চাব পাৰে এজোৰ পিংকত আছে বহুত ধুনীয়া পিংক কালাৰটো ইয়াৰ য়েল্ল' কালাৰ সূতা আৰু আপোনাৰ ৰাণী পিংক কালাৰ সূতাৰে কাম কৰা হৈছে আৰু যদি কোনোবা ব্যৱসায়ীয়ে নিজৰ ব্যৱসায়ৰ বাবে ল'ব বিচাৰে তেতিয়াহ'লে আমাৰ স্ক্ৰীণত দিয়া নাম্বাৰকেইটাত আমাৰ লগত যোগাযোগ কৰিব পাৰে আৰু নিজৰ ব্যৱসায়ৰ বাবে হোলচেলত আমাৰ পৰা ল'ব পাৰে এখন চাদৰ চাব পাৰে বহুত ধুনীয়া ইয়াৰ চাদৰৰ লগতে ব্লাউজ পিচটো দিয়া হৈছে পিংক সূতা আৰু আপোনাৰ য়েল্ল' সূতাৰে কাম কৰা হৈছে বহুত ধুনীয়া কালাৰ কম্বিনেশ্যন কাপোৰযোৰ কালাৰটো বেছ কালাৰটো বহুত ধুনীয়া পিংকটো এখন মেখেলা থাকিব মেখেলা আৰু এইখিনি থাকিব আপোনাৰ চাদৰৰ চাইড পাৰি এইখিনি চাদৰৰ চাইড পাৰি থাকিব এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 2850 ৰুপিজত 2850 টকাত এই কাপোৰযোৰ ল'ব পাৰিব এজোৰ এজোৰ চাব পাৰে হোৱাইটৰ ওপৰত আপোনাৰ স্কাই ব্লু সূতা আৰু ৰাণী পিংক আৰু বেবী পিংক তিনিটা কালাৰ সূতাৰে কাম কৰা হৈছে এখন চাদৰ থাকিব চাব পাৰে আৰু বেঙুনীয়া কালাৰ সূতাৰে কাম কৰা হৈছে এখন চাদৰ হয় গছ বুটা ডিজাইনেৰে কাম কৰা হৈছে আৰু এইখিনি থাকিব চাদৰৰ চাইড পাৰি গোটেই চাদৰখনতে বুটাখিনি দিয়া হৈছে বহুত ধুনীয়া লাগিছে আৰু ইয়াৰ লগত থাকিব আপোনাৰ মেখেলাখন এখন আহিব মেখেলা মেখেলাখনতো ঠিক তেনেদৰে কাম কৰা হৈছে ওপৰলৈকে এখন মেখেলা থাকিব আৰু ইয়াৰ লগত থাকিব আপোনাৰ ব্লাউজৰ পিচটো এইটো আহিব ব্লাউজৰ পিচ ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি থাকিব এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 2850 ৰুপিজত 2850 টকাত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এজোৰ চাব পাৰে এজোৰ আপোনাৰ স্কাই কালাৰত আছে স্কাই কালাৰো নহয় চিগিনো নহয় কালাৰটো বহুতেই ধুনীয়া স্কাই ব্লু কালাৰৰ নিচিনাই বৰ ধুনীয়া চাব পাৰে য়েল্ল' সূতাৰ হোৱাইট সূতাৰে কাম কৰা হৈছে আৰু যদি আপোনালোকে কাপোৰযোৰ ৰেডি কৰাব বিচাৰে যেনেকৈ চাদৰৰ চাইড পাৰি দহি মেখেলা এই সকলোখিনি কাম আমাৰ ইয়াতে কৰা হয় ডিজাইনাৰ ব্লাউজ লেহেংগা কুৰ্তি সকলোবোৰ চিলোৱা হয় আপোনালোকে অনলাইন মেজাৰমেণ্ট দি বা দোকানত আহি মেজাৰমেণ্ট দি হ'লেও আমাক অৰ্ডাৰ দিব পাৰে বা চিলোৱাব পাৰে আৰু এইটো নহয় যে অকল আমাৰ দোকানৰ পৰা কিনা হ'লেহে আমি চিলাওঁ আপোনালোকে যদি বাহিৰৰ পৰাও কিনে বা ক্ৰয় কৰে আমাক অৰ্ডাৰ দিব পাৰে আৰু চিলোৱাব পাৰে এইযোৰ চাব পাৰে এইযোৰ এইটো থাকিব ব্লাউজৰ পিচ ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি থাকিব এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 2850 ৰুপিজত 2850 টকাত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এযোৰ চাব পাৰে এইযোৰ গ্ৰে কালাৰৰ ওপৰত আপোনাৰ গ্ৰীণ সূতা আৰু পিংক সূতাৰে কাম কৰা হৈছে
বস বুটা ডিজাইনেরে কাম করা হয়েছে। এখন চাদর থাকিব, গোটেই চাদরখনতে বুটা দিয়া হয়েছে, এইখিনি থাকিব চাদরের সাইড পারে, চাদরখন চাব পারে। এখন চাদর আহিব আর ইয়ার লগত থাকিব আপনার মেখেলাখন, এখন আহিব মেখেলা, মেখেলাটো ঠিক তেনেদরে উপরলৈকে কাম করা হয়েছে। এখন মেখেলা থাকিব, বেশ ব্রাইট হয়ে কালার কম্বিনেশনটো। আর ইয়ার লগত থাকিব আপনার ব্লাউজের পিসটো, এইটো আহিব ব্লাউজের পিস, ব্লাউজের পিসর হাতের বাবে এটা পাড়ি থাকিব। এই কাপড়জোরও লব পারিব আপনাদের 2850 রুপিজত, 2850 টাকা দিয়ে কাপড়জোর লব পারিব। এজোর এজোর চাব পারে, এজোর হোয়াইটর উপর আহিব আপনার স্কাই ব্লু আর রয়্যাল ব্লু কালারে, পিকক ব্লু কালারে কাম করা হয়েছে, ডার্ক লাইট দুটায় কাম করা হয়েছে, বগার উপর করা হয়েছে, ভাল লেগেছে কাপড়জোর। আর এইখিনি থাকিব আপনার চাদরের সাইড পারি। এই মেটেরিয়ালটা বহুত আরাম পাব আর এইবর মার্কেট প্রাইস বহুত হয়, আমার নিজের ম্যানুফ্যাকচারিং হয়, সেখানে আমি বহুত রিজনেবল প্রাইসত সেল করো। আর এখন থাকিব আপনার মেখেলা, মেখেলাটো ঠিক তেনেদরে উপরলৈকে কাম করা হয়েছে, এখন মেখেলা আহিব। আর ইয়ার লগত থাকিব আপনার ব্লাউজের পিসটো, এটো আহিব ব্লাউজের পিস, ব্লাউজের পিসর হাতের বাবে এটা পাড়ি থাকিব। এই কাপড়জোরও লব পারিব আপনাদের 2850 রুপিজত, 2850 টাকাত এই কাপড়জোর লব পারিব। এজোর এজোর চাব পারে, এজোর বেবি পিঙ্কত আপনার হোয়াইট সূতারে কাম করা হয়েছে, বহুত ধুনিয়া কাপড়জোর। এখন চাদর থাকিব, গোটেই চাদরখনতে বুটা আছে, চাব পারে বডিটুত। আর আঁচলটুত অল্প ডিজাইনটো অকমান হেভিকে দিয়া হয়েছে, এখিনি থাকিব চাদরের সাইড পারি, এখানে চাদরের সাইড পারি থাকিব। বহুত মরম লগা কাপড়জোর, কালার কম্বিনেশনটো বিশেষকৈ বহুত ধুনিয়া। আর ইয়ার লগত থাকিব আপনার মেখেলাখন, এখন আহিব মেখেলা, মেখেলাটো ঠিক তেনেদরেই কাম করা হয়েছে উপরলৈকে, এখন মেখেলা থাকিব, চাব পারে। আর ইয়ার লগত থাকিব আপনার ব্লাউজের পিসটো, ব্লাউজের পিসর হাতের বাবে এটা পাড়ি থাকিব। এই কাপড়জোরও লব পারিব আপনাদের 2850 রুপিজত, 2850 টাকাত এই কাপড়জোর লব পারিব। আর ভিডিওটো চাই কেনেকুৱা পালে কমেন্টত জানাব। ধন্যবাদ।